সাকে কলো ভিডিওটো হেখলেকে নাচালে একো বুঝি নাপাবো আৰু নিজে কব হয়তো আজির কবি ভাজিখিনি কেনেকুৱা হল, স্পেশালি বন্ধাকবি ভাজি ন। মই ভাবো আপোনালোকে নিশ্চয়কৈ এনজয় করব ভিডিওটো চাই। হেল্লো এভরিওয়ান, আজি মই বনাম ঘরের বাড়ির আলুরে কি বিশেষ রেসিপি। ভিডিওটো চাই হয়তো বেয়া নাপাব। সাধারণ ভাজিখনেরে কেনেকৈ ভাতকিটা ভালকে তৃপ্তিরে খাব পাৰি, তো ভিডিওটো চালে গম পাব নহয়নে। তো বলক বাড়িলে যাও আলু খান্দিবলে। মরমর বাড়িখনলে গৈ আছো, মোর লগত আহি থাকক দে, লগতে বাড়িখনো চাই চাই আহি থাকক। মৌসুমী টেঙাক চুমা এটা খাই যাওক। এফালে চৰাই মাত সদায় দেখাই থাকো, মোৰ ভাল লগা। মোৰ খেতি বাৰী সাধাৰণ আলু গছ সেইবিলাক মই সিদিনাখন লগাইছিলোঁ, এটা ভিডিঅ' দিছিলোঁ, চব নতুন নতুন গছ আৰু লগাই দিলোঁ। দেখিলে ফটকেনে আলু হোৱাৰ কাৰণে এইখিনি আলু হাঁহকো খাব পাৰে। এইফালে ফ্ৰেঞ্চবিন গজি গ'ল, চাবলৈ অলপ দেখাম। জাষ্ট যোনে সদায় মোৰ ভিডিঅ' চাই থাকে, এইবিলাক মই ফ্ৰেঞ্চবিনো লগাইছিলোঁ আৰু এবাৰ, এইবোৰ পুলি ফ্ৰেঞ্চবিনত দেখিলে আলু ঢেৰ আলু লগাই দিছিলোঁ য'তে ত'তে। এতিয়া মই ধনিয়া দেখাইছিলোঁ যে ধনিয়াখিনি সিঁচিলোঁ মই, এইবিলাক পানী অলপ দিব লাগিব। ইয়াৰে মই আলু এজোপা খান্দি লওঁ। খান্দিবলৈ হৈ গৈছে এইবিলাক আলু, আৰু ইমান হোৱাগৈ নাই, হ'লেও আলু হৈ গ'ল কিন্তু দেই। ইফালে ধনিয়াখিনিত মই পানী দিবলৈকে থাকিলে ধনিয়া দি থৈছোঁ, দেখিছেনে এইবিলাক লফাবিলাক আৰু মোৰ হেৰি হৈ গ'ল। যিমান মই প্ৰটেকশ্যন দি থাকোঁ কুকুৰাই মোৰ এনেকুৱা ফালি পেলাই কি কৰিম বাৰু, এইসোপা কিবা কিবি দি থৈ গ'লোঁ আৰু এনেকুৱা কৰি দিলে, চাওকচোন তামাম খং উঠে মানে কুকুৰাবোৰ দেই। এতিয়া চাওক আলুবিলাক মই জাষ্ট দেখাম, ঘৰৰ আলু হ'লে ভাল হয়, এইবিলাক ওপৰতে ওলাই আছে চাওক আলু। এই বাপৰে, আলু এনেকুৱা হৈ গৈছে, খান্দি ল'ম মই এইবিলাক আলু। বাৰীক আলু হয়নে, ভাল লাগিছেনে? ধুই পখালি আনিলোঁ, কিমান ধুনীয়া লাগিছে ন। এইখিনি মই কাটি ল'লোঁ সৰু সৰুকৈ, গাজৰ আৰু বন্ধাকবি, কেনেকুৱা স্পেচিয়েল হ'ব চাব হা। কিমান কৰ্দৈ নষ্ট হৈছে চক, এইবোৰ ৰাস্তাত পেলাই দিছোঁ গৰুৱে খাব বুলি। ভাবিছোঁ কৰ্দৈবিলাক ইমান নষ্ট হৈছে, ৰহ দৈবোৰ মোৰ অলপমান কাটি কাটি নিমখ জলকীয়া দি খাওঁ, কেনে হ'ব কওকচোন, মজা ন। ৰ'দটো দিছে অলপ ফালে চক, আহক কৰ্দৈ খাম, ৰহ দৈ খাম, আহক মই কাটিছোঁ অকণমান খাবলৈ। ক'লা নিমখ দি মজা লাগে নহয়নে। মই ৰহ দৈ খায়েই এৰিম, যি হওক নহওক, ঠাণ্ডা হওক যি হওক, অলপমান হেল্ডি হ'ম। কেঁচা জলকীয়া অলপ লৈ ল'ম, মোৰ ফুলৰ মাজৰ জলকীয়া, ভেৰি নাইচ ক'ব আকৌ। এইফালে জ্বলি গ'ল মোৰ তন্দুৰী চৌকা, অলপমান জাষ্ট গৰম কৰিছোঁ মোৰ চব্জিখিনি, মানে নিহে যাওঁতে এইখিনি জাষ্ট গৰম পানীত অকণমান তিয়াইছোঁ। এইফালে লৈ ল'লোঁ মোৰ ৰহ দৈ, জুবিন গাৰ্গৰ কি আছিলে গানটো, ৰহ দৈ কৰ দৈ পাৰি পাৰি থৈ আছিলে, মাছলৈ যাওঁ নাখাওঁ নাখাওঁ সুদা ভাত। এইটো হ'ল কালা নিমখ, ইয়াতে দি দিলোঁ কালা নিমখ, বচ কাম কৰি কৰি মই আজি খাই থাকিম, অকণমান স্কিন ভাল হ'ব ন, বেলেগ মজা। টেঙাৰ নামত নায়েই যথেষ্ট মিঠা ৰহ দৈ যিহেতু। মোৰ ধাম ধাম আৱাজটো অকণমান চাই লওক আকৌ, ঘৰ বিউটিফুল, এইকেইটা মানুহ বন্ধাকবি হ'লে কি হ'ব ন, অলপতো ধুনীয়া বনিব লাগিব ন, স্পাইচি। চ' মই কি কৰিলোঁ চাব দেই, এইখিনি মোৰ বাৰীৰ আলু কৰি ল'লোঁ বইল নিমখ দি, ইয়াতে দিলোঁ অলপ অইল, অলপমান দি দিলোঁ হালধি,
জাস্ট দি দিলো মোর আলুগিটা আগে আগে দেখো হতা হে কিয়া আহক একেলগে খাও এখিনি অকমান লড়াই দিও এইখিনি লৈ ল'লোঁ গ্ৰীণ মটৰ চিনিটো পায়ে জাষ্ট দি দিলোঁ ইয়াত বন্ধাকবি আৰু গ্ৰীণ মটৰ নহ'লে হ'বনে হয়নে তো টেষ্টি কেনেকুৱা হ'ব চিন্তা কৰিব হা জানো কেনেকুৱা পায় গাঁৱলীয়া খানা এইফালে মই পটাখনত ৰাতিপুৱা পোলাও বনাওঁতে পিচিছিলোঁ চ' লেতেৰা নহয় হা তা ঢাকি থৈছিলোঁ এতিয়া মই পিচি লওঁ এইখিনি মোৰ মিক্সিৰ কামাল দেখিছে মিক্সিও পাত্তা নাপায় হৈ গ'ল জিঞ্জাৰ এণ্ড গাৰ্লিক পেষ্ট জুই ওচৰতে বহি বহি মই খাই আছোঁ কেনেকুৱা ধুনীয়া খাবলৈ মই চিন্তা কৰি নাপাব এনেকুৱা মিঠা মোৰ হৈ গ'ল এইখিনি নমাই লওঁ এতিয়া হা অকণমান তেল দিলোঁ চব অলপ হেল্দি বনাইছোঁ ন দি দিলোঁ কালা জিৰা ব্লেক জিৰা ন দি দিছোঁ এফাল পিঁয়াজ ডাঙৰ চাইজৰ ক'ব হা বন্ধাকবি খাই কোনোবাই বেয়া পায় নেকি সঁচাকৈ কৈছোঁ খাই চাব আজি মই বনোৱাৰ দৰে এখন মোৰ মিক্সিত কৈ উস্তাদ লৈ ল'লোঁ এটা ডাঙৰ চাইজৰ টমেটো গোটেই গুটিখিনি উলিয়াই পেলাই দিলোঁ জাষ্ট মাংসখিনি ল'লোঁ টমেটো পেষ্ট হা এইখিনি একেবাৰে বেছি কালাৰ নকৰোঁ দি দিলোঁ জিঞ্জাৰ এণ্ড গাৰ্লিক পেষ্ট মাছ মাংস নহ'লে কি হ'ব মোৰ কবি ভাজি দিয়ে ভাতখিনি তৃপ্তিৰে খাব তেল কিমান দিছোঁ দেখিছে দি দিছোঁ হালধি পাউডাৰ টাৰ্মেৰিক ছল্ট নিমখ হৈ যাব যি হয় হ'ব দিয়ক এতিয়া দি দিওঁ ইয়াতে মোৰ এইখিনি সৌ বিউটিফুল ন কিবা এটা ক'ব আকৌ তেতিয়াহে এনেই বকি থাকোঁ মই দেই মছলাখিনি মজাই ল'লোঁ দি দিলোঁ মোৰ চব্জিখিনি কালাৰফুল চব্জি এনেকুৱাই খাবলৈ মন গৈছে ন বৰ বেছিকৈ নিসিজাব এনেকুৱা অকণমান হেল্ডিকৈ বনালে ন বেছি সিজাই দিলে চব্জিবিলাকৰ নিউট্ৰিশ্যন খাৰাপ হৈ যায় মই জাষ্ট গৰম পানীত অলপ তিয়াই লওঁ কেলে বাহিৰৰ চব্জি কিমান সাৰ দিয়ে নহয়নে হিতে বিপৰীত হ'ব জাষ্ট গৰম পানীত তিয়াওঁ আৰু উলিয়াওঁ ফুলকবি হ'লেতো একেবাৰে নিমখ দি পেলাই অলপ উতলাওঁ কোনে কোনে ক'ৰ পৰা চাইছে প্লিজ ক'ব হা ভিডিঅ'টো কেনে পাই ক'ব এতিয়া মই ঢাকি থ'ম অলপ দেখিছে কথা পাতি পাতি জলকীয়া দিবলৈ পাহৰিলে কেনেকুৱা হ'ব ন দি দিলোঁ জলকীয়া দুটামান মোৰ ভিডিঅ'টো স্কিপ কৰি দিয়ে হয়তো একো বুজি নাপাব মই কি গণ্ডগোল কৰি থাকোঁ নহয়নে এতিয়া চাওক এইখিনি আধা সিজি গ'ল এইখিনিতো মই সিজাই থৈছিলোঁ হয়নে কনফিউজ ভিডিঅ'ত মই কি কৰিম মাই ফেভৰেট মেগী মছলা সকলোৱে ভাল পায় হয়তো নহয়নে ইয়াতে দি দিওঁ অলপ ফাৰ্ষ্ট টাইম মই এইখিনি ইয়াতে দি দিওঁ তাৰপিছত এড কৰি দিম জাষ্ট ইমানটো পেকেটত কিমানটো দিম দেই দিব আৰু ন কিন্তু সঁচাকৈ টেষ্ট বহুত বেলেগ সুকীয়া হয় কৰি থ'লোঁ হৈ যাব এইখিনি এতিয়া মিলাই দিলোঁ সকলোখিনি চব মছলাখিনিৰে সৈতে এতিয়া চব হৈ গ'ল আৰু গৰম গৰম ভাত আৰু মোৰ কবি ভাজিখিনি দাইল নোহোৱাকৈ হয়তো বেয়া নালাগিব ন খাই চ' আজিলৈ সকলোৰে মংগল কামনা কৰি বাই